ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত টাৰ্গেট হিজবুল্লাৰ। নেতানিয়াহুৰ বাসগৃহৰ সমীপত হিজবুল্লাৰ ড্ৰোন আক্ৰমণ। লেবাননৰ দিশৰ পৰা ড্ৰোনেৰে আক্ৰমণ হিজবুল্লাৰ। হামাছৰ মুৰব্বী ইয়াহাৱা ছিয়াউৰ হত্যাৰ পিছত হিজবুল্লাৰ ড্ৰোন আক্ৰমণ। আৰু ড্ৰোন আক্ৰমণৰ সময়ত বাসগৃহত নাছিল প্ৰধানমন্ত্ৰী নেতানিয়াহু। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ মুখপাত্ৰই সদৰি কৰিছে এই তথ্য। লেবাননৰ দিশৰ পৰা অহা ড্ৰোনে আঘাত কৰে এটা অট্টালিকাত। ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰা আন দুখন ড্ৰোনকো ধ্বংস কৰে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু এই পৰ্যন্ত ড্ৰোন আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই হিজবুল্লাই। লেবাননত হামাছৰ মিত্ৰ হিজবুল্লাহৰ সৈতেও চলি আছে এতিয়া ইজৰাইলৰ যুদ্ধ। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহক টাৰ্গেট কৰিছে হিজবুল্লাই আৰু নেতানিয়াহুৰ বাসগৃহৰ সমীপত হিজবুল্লাৰ ড্ৰোন আক্ৰমণ। লেবাননৰ দিশৰ পৰা ড্ৰোনেৰে আক্ৰমণ হিজবুল্লাৰ। হামাছৰ মুৰব্বী ইয়াহাৱা ছিনাউৰ হত্যাৰ পিছত আচলতে হিজবুল্লাৰ এই ড্ৰোন আক্ৰমণ আকৌ দেখা পোৱা গৈছে। ড্ৰোন আক্ৰমণৰ সময়ত বাসগৃহত নাছিল প্ৰধানমন্ত্ৰী নেতানিয়াহু। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ মুখপাত্ৰই সদৰি কৰিছে এই তথ্য। লেবাননৰ দিশৰ পৰা অহা এই ড্ৰোনে আঘাত কৰে এটা অট্টালিকাত। ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰা আন দুখন ড্ৰোনকো ধ্বংস কৰে ইজৰাইলৰ ডিফেন্স ফৰ্চে। আৰু এই পৰ্যন্ত ড্ৰোন আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই হিজবুল্লাই। লেবাননত হামাছৰ মিত্ৰ হিজবুল্লাহৰ সৈতেও এতিয়া চলি আছে ইজৰাইলৰ যুদ্ধ। লেবাননত ইজৰাইলৰ ধ্বংসলীলা অব্যাহত আছে। ইজৰাইলে লেবাননত চলোৱা ধাৰাবাহিক বিমান আক্ৰমণত লেবাননৰ বিস্তৃত অঞ্চল ধ্বংসস্তূপত পৰিণত হৈছে। দক্ষিণ লেবাননৰ সাগৰৰ উপকূল অঞ্চলতে এসময়ত পৰ্যটনস্থলী আছিল আৰু পৰ্যটকৰ বাবে শ শ হোটেলে হোটেল ৰেষ্টুৰাৰে অঞ্চলটো ভৰি আছিল। উপকূলৰ পৰা সমুদ্ৰ দৃষ্টিনন্দন উপভোগ কৰিছিল পৰ্যটকে। পৰ্যটকৰ বাবে বিখ্যাত অঞ্চলটোত এতিয়া কেৱল ধ্বংসস্তূপ। অঞ্চলটোত থকা সৌৰ শক্তি প্ৰকল্পও ধ্বংসস্তূপত পৰিণত হৈছে। দক্ষিণ লেবাননৰ সাগৰীয় উপকূল অঞ্চলতো এনেধৰণে উপস্থিত হৈছে নিউজ 18 নেটৱৰ্কৰ সাংবাদিক ৰিফত আব্দুল্লা। চাওক ৰিফত আব্দুল্লাই দক্ষিণ লেবাননৰ পৰা প্ৰস্তুত কৰা এই বিশেষ প্ৰতিবেদন। লেবানন মে সিৰ্ফ বস্তিয়া তবাহ নহীঁ হ' ৰহী হ্যাঁ, বড়ি বড়ি বিল্ডিংস তবাহ নহীঁ হ' ৰহী হ্যাঁ, বল্কি সমন্দৰ কে সাইড মে য়ানি সি সাইড মে জো বহুত সাৰে ৰেষ্টুৰেণ্টছ হ্যাঁ ৱো ভি बमबारी की जद में आए हैं। उन पे भी बमबारी की गई है और यहाँ पे भी सब कुछ तहस नहस हो गया है। समंदर के साइड से आपको मैं दिखाऊंगा रियल ग्राउंड जीरो कवरेज। सिर्फ और सिर्फ न्यूज 18 इंडिया की टीम यहाँ पे पहुंची है और आप देख सकते हैं किस तरीके की तबाही हुई यहाँ पे। यहाँ पे रॉकेट्स गिराए गए हैं, मिसाइल्स गिराए गए हैं और ये है वो तबाही। ये देख सकते हैं आप कहाँ पे बम गिरे हैं, कहाँ पे एयर स्ट्राइक हुई है। ये देखिए, ये है वो स्पॉट जहां पे एयर स्ट्राइक हुई है और एयर स्ट्राइक की वजह से ये सारा इलाका तहस नहस हो गया है, तबाह हो गया है। यहां पर कुछ भी नहीं बचा है। ये देखिए, ये समंदर के साइड पे है लेबनान में। यहां से साउथ लेबनान की तरफ जाते हैं और ये इलाका आप देख सकते हैं हाईवे के साथ में है और यहां पर हर तरफ से हुई है तबाही। सब कुछ बिखरा पड़ा है, सब कुछ तबाह हुआ है और यहाँ पर भी इस इलाके में कोई भी इर्द गिर्द आपको नहीं दिखेगा। यहाँ पे रहती थी चहल पहल, हजारों की तादाद में लोग रहते थे यहाँ पे। यहाँ पे आते थे टूरिस्ट और यहाँ पे एंजॉय करते थे, मज़े लेते थे इस समंदर की व्यू का। समंदर की लहरें इस वक्त उफान पर हैं, समंदर की लहरें इस वक्त देख सकते हैं आप उफान पर है, लेकिन यहाँ पे वीरानी इर्द गिर्द है और समंदर की लहरों को देखने के लिए दूर दूर से लोग आते थे। लेकिन इस वक्त यहाँ पे हर तरफ से अगर कुछ दिख रहा है तो वो दिख रही है वीरानी। एक बहुत बड़ा इलाका है ये जहाँ पे बड़े बड़े रेस्टोरेंट्स थे सी साइड। यहाँ पे लोग आते थे यहाँ पे खाने पीने के लिए, यहाँ पे बैठने के लिए, मौज मस्ती के लिए। लेकिन ये आप देख सकते हैं कि ये अब वीरान हो रहा है। मैं दिखाने की कोशिश करूँगा, थोड़ा सा दौड़ लगानी पड़ेगी ताकि जल्द से जल्द आप देख सकें कि कितने बड़े इलाके की तबाही हुई है। यहाँ पे इर्द गिर्द कोई नहीं है और इस इलाके में अगर कुछ है अब
ये वीरान सड़के वीरानी हर तरफ से हुई है, तबाही हर तरफ से हुई है। और ये आप देख सकते हैं कि यहाँ पे अब कुछ नहीं बचा है। यहाँ पे कुछ दिन पहले तक बहुत भीड़ रहती थी लोगों की, लेकिन इस पूरे इलाके को तबाह कर दिया गया है। बमबारी लगातार हो रही है। पिछले 60-70 घंटे में करीब 600 के करीब एयर स्ट्राइक्स हुई, धमाके हुए और शोले भड़क रहे हैं जगह जगह पे पूरे साउथ लेबनान में। और वीरानी के ये मंज़र न सिर्फ किसी बस्ती के हैं बल्कि समंदर के साइड से जो ये रेस्टोरेंट्स कायम किए जाते हैं और यहाँ पे लोग आते थे खाना खाने पीने के लिए। और ये है वो असल स्पॉट जहाँ पे गिरा है आसमान से बम, जहाँ पे ड्रोन के ज़रिए दागा गया है बम। और ये बमबारी में आप देख सकते हैं कि कहाँ तक ज़मीन नीचे चली गई है, धस गया है सब कुछ और इसकी जद में आया है यहाँ पे सब कुछ तबाह हो गया है। ये देखिए आप, ये न्यूज़ 18 इंडिया की टीम है ग्राउंड जीरो पे, दिखा रहे हैं हम आपको हर वो तस्वीर जो इस बमबारी की वजह से यहाँ पे पैदा हुई है, हर वो तबाही जो इसराइल की एयर स्ट्राइक्स में हुई है। हालांकि हिजबुल्ला की तरफ से भी लगातार इसराइल पे अटैक किए जा रहे हैं और इसराइल की तरफ से कहा जा रहा है कि वो हर उस जगह को तबाह करेंगे, हर उस जगह पे स्ट्राइक करेंगे जहाँ पे हिजबुल्ला का कोई ठिकाना रहा हो, हिजबुल्ला के लोग रहे हों, हिजबुल्ला का सामान रहा हो या हिजबुल्ला से जुड़े हुए लोग रहे हों। तो अब यहाँ पर जिस तरीके की ये तबाही हुई है इसको लफ्ज़ों में बयां करना नामुमकिन है। ये देख सकते हैं आप, कल तक ये सोलर पावर जनरेट करता था लेकिन आज हर तरफ से इसमें छेद हुए हैं धमाकों से। और ये समंदर की लहरें इस वक्त मुशाहिदा कर रही हैं इस तबाही का। और इसी समंदर में मैं आपको बता दूं, ये जो समंदर हैं दूर यहाँ से इसराइल के शिप हैं जो यहाँ से नहीं दिख रहे हैं, लेकिन दूर इस समंदर में इसराइल के शिप हैं जो लगातार वहाँ से शिप के ज़रिए भी रॉकेट और मिज़ाइल दाग रहे हैं लेबनान की अलग अलग जगहों पे। तो हर तरफ से अगर कुछ इसमें दिख रहा है यहाँ पे वो दिख रही है तबाही। मैं फिर से दिखाने की कोशिश करूँगा, ये वो इलाका है जिसमें बहुत ज़्यादा तबाही हुई है। ये समंदर के साइड का एरिया है जो मैं आपको दिखा रहा हूँ, ये समंदर के साइड का एरिया है और यहाँ पे सब कुछ तहस नहस हुआ है, सब कुछ बर्बाद हुआ है। और यहाँ पे बड़े बड़े रेस्टोरेंट थे जहाँ पे पर्यटक आते थे, लोग आते थे और यहाँ पे खाने पीने की चीज़ों का इस्तेमाल करते थे, यहाँ पे एंजॉय करते थे, बैठते थे, डांस करते थे, लेकिन अब यहाँ पे सब कुछ बर्बाद हुआ है, सब कुछ तबाह हुआ है। न सिर्फ 10 मीटर 50 मीटर बल्कि 1 किलोमीटर तक आप देख सकते हैं, मैं जूम इन करके आपको दिखा सकता हूँ कि 1 किलोमीटर के एरिया की यही तबाही हमें देखने को मिल रही है। सी साइड से ये अब तक की सबसे बड़ी तबाही है इसराइली धमाकों में, इसराइल की तरफ से जो बमबारी की गई है, ये सी साइड जो समंदर का साइड है उसमें ये अब तक की सबसे बड़ी तबाही है। ইপিনে পেলেস্টাইনৰ ৱেষ্ট বেংকত ইজৰাইলৰ পুলিচ আক্ৰমণৰ বলি হৈছে। এখন আত্মঘাতী বাহনে প্ৰাণঘাতী খুন্দা মাৰিছে ইজৰাইলী পুলিচৰ বাহনত। আমি আপোনালোকক ভিজুৱেলছ দেখুৱাইছো কেনেকৈ ইপিনে পেলেষ্টাইনৰ ৱেষ্ট বেংকত আচলতে ইজৰাইল পুলিচ এতিয়া আক্ৰমণৰ বলি হৈছে। এখন আত্মঘাতী বাহনে প্ৰাণঘাতী খুন্দা মাৰিছে ইজৰাইলী পুলিচৰ বাহনত। আহিছোঁ পৰৱৰ্তী বাতৰিলৈ। অশান্ত মণিপুৰত পুনৰ অগ্নিগৰ্ভ পৰিস্থিতি। জিৰিবামৰ বড়ো বেকৰা আৰক্ষী থানাত আক্ৰমণ দুৰ্বৃত্তৰ। জিৰিবামৰ বড়ো বেকৰা আৰক্ষী থানাত পুৱতি নিশা 4:30 বজাৰ আশে পাশে আক্ৰমণ কৰে সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে। কুকি উগ্ৰপন্থীয়ে থানাখনত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে আক্ৰমণ চলাই পুৱতি নিশা। আক্ৰমণৰ পাছত থানাখনত CRPF আৰু মণিপুৰ আৰক্ষী দল মোতায়েন কৰা হৈছে। ইফালে জিৰিবামৰ মেইটেই সম্প্ৰদায়ৰ 3টা ঘৰত সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে নিৰ্বিচাৰ গুলীবৰ্ষণ কৰিছে। মণিপুৰৰ উত্তৰ দিশে অসম সীমান্তত সংঘটিত হৈছে এই ঘটনা। হয়তো মিজি
অসমলৈ আহিব কর্ণাটকৰ 72 সংখ্যক শ্রী শ্রী নির্মলানন্দনাথ স্বামীজি। কর্ণাটকৰ শ্রী আদিনুম সিগারিগিরি মহাসন্থন মন্থৰ 72 সংখ্যক ধর্মগুরু শ্রী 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 নির্মলানন্দনাথ স্বামীজি। অসমত উপস্থিত হওয়ার পিছত শ্রী শ্রী নির্মলানন্দনাথ স্বামীজিয়ে দর্শন করে কামাখ্যা মন্দির। সেন্ট মার্থা গ্রুপের হয়ে অধ্যক্ষ ভার্গিজ কে আব্রাহামক স্বাগত জানাই নির্মলানন্দনাথ স্বামীজিক। উল্লেখ্য যে নির্মলানন্দনাথ স্বামীজি হয়েছে কর্ণাটকের আদি সুনসুনাগিরি বিশ্ববিদ্যালয়ের উপাচার্য, আর অধীনত সেইখান বিশ্ববিদ্যালয়ের অধীনত 475 বিভিন্ন প্রতিষ্ঠানত 1.5 লাখ অধিক ছাত্র ছাত্রী অধ্যয়ন করে আছে। প্রথমবার কামাখ্যা দর্শন করে অভিভূত হয়েছে শ্রী শ্রী নির্মলানন্দনাথ স্বামীজি। রূপহী হাতত কংগ্রেসের প্রতিবাদ। কংগ্রেস নেতার বাহনত বিজেপি গুন্ডায় আক্রমণ করার অভিযোগে ঘটনার প্রতিবাদ সাব্যস্ত করেছে কংগ্রেসে। আরক্ষীয়ে কোনো ব্যবস্থা গ্রহণ নকরার প্রতিবাদ। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা, সাংসদ প্রদ্যুৎ বরদলৈ, রকিবুল হুসেন, বিধায়ক রেকিবুদ্দিন আহমেদ, শিবামণি বরাকে ধরে বহু কেগী নেতার উপস্থিতিত শতাধিক কংগ্রেস কর্মীয় সাব্যস্ত করেছে প্রতিবাদ। রূপহীহাট আরক্ষী থানার সম্মুখত কংগ্রেসে ধর্মঘট করব বিচারিছিল যদিও কংগ্রেসে অবস্থান ধর্মঘটের প্রশাসনের অনুমতি নোলার আরক্ষীর আরক্ষী বাধা প্রদান করে, আর রূপহীহাট ব্লক কংগ্রেস কার্যালয়ের সম্মুখত ব্যারিকেড দিয়ে আরক্ষীয় প্রতিবাদত বাধা দিয়ে। যিজনে আক্রমণ করেছে, আক্রমণ করে থাকতেও কংগ্রেসে প্রত্যাক্রমণ করা নাই, কারণ আমি আইন বিশ্বাস করি, আমি আইনের উপর বিশ্বাস করে পেলায় আমি রাজনীতি করছি। বিজেপিয়ে যদি ভাবিছে যে গুন্ডাগিরি লগাই পেলায় কংগ্রেসক প্রতিরোধ করব, মই আজি সেই বিজেপিক কই থৈছো যে আপনাদের যান গতিরোধক সৃষ্টি করব কংগ্রেসের গতি সিমানে দুর্বার হব। ব্রিটিশক কংগ্রেসে ভয় নকরলে, ব্রিটিশর গুলিলে কংগ্রেসে ভয় নকরলে, ব্রিটিশর লাঠিলে কংগ্রেসে ভয় নকরলে, এটা আজি এই নতুন কংগ্রেসী এওঁলোকর গাটো সেই স্বাধীনতা সংগ্রামীসকলের তেজ আছে। আমার অসমত একটা স্লোগান আছে যে আছে হেং ডাং লোয়া নাই, লোলে হেং ডাং রক্ষা নাই। যদি মই হিমন্ত বিশ্ব শর্মাক আহ্বান জানাইছো, আপুনি বিচাৰে নেকি যে আপোনালোকৰ বিজেপিৰ গুণ্ডা নিচিনাকৈ কংগ্ৰেছেও হাতত লাঠি আৰু শিলগুটি লৈ ৰাজপথলৈ আহিব লাগে? আপুনি বিচাৰে নেকি যে কংগ্ৰেছেও বাটে বাটে আপোনালোকৰ এম এল এবিলাকৰ গাড়ী ভাঙিব লাগে? আজি আপুনি সিদ্ধান্ত দিব লাগিব যে আপোনাৰ বিজেপিৰ গুণ্ডাক প্ৰতিহত অসমত পুলিচে কৰিব নে কংগ্ৰেছে সেই দায়িত্ব নিজে ল'ব লাগিব। আমি সেলফ ডিফেন্সৰ কাৰণে কি কৰিব পাৰোঁ আইনত লিখা আছে। আমার ডিফেন্স যেতিয়া পুলিশে দায়িত্ব নলব, তেতিয়া আমি সেই সেলফ ডিফেন্স এই কংগ্রেস পার্টিয়ে ভারতবর্ষর সেলফ ডিফেন্সর কারণে দিয়ে দিয়েছিল। এই নগাঁওর মাটিত ভোগেশ্বরী ফুকনের লাঠি লৈ ব্রিটিশ পুলিশক কোবাইছিল, এ এতিয়া পাহরি যাব নালাগে। তিতাবৰত পুত্ৰৰ মৃত্যুৰ দুখ সহ্য কৰিব নোৱাৰি পিতৃয়ে কাকডুঙা নৈত জাপ দিয়াৰ সন্দেহ। তিতাবৰত শুকুৰবাৰে পানীত পৰি মৃত্যু হৈছিল এটি 3 বছৰীয়া শিশুৰ। শিশুটোৰ মৃতদেহ উদ্ধাৰৰ বা পিছৰ পৰাই আচলতে সন্ধানহীন। পিতৃটোৰ যিগৰাকী শিশু, সেই শিশুৰ পিতৃ নুমাল বাকতিয়ে পুত্ৰৰ শোকত কাকডুঙা নৈত জাপ দিয়াৰ সন্দেহ। আৰু ব্যক্তিজনৰ সন্ধানত এতিয়া কাকডুঙা নৈত SDRFৰ অভিযান। কালি বিয়লি তিতাবৰ জোনাকী মণ্ডল গাঁৱত এগৰাকী দেৱশিশু তিতাবৰ কাকডুঙা নৈত যি মৃতদেহ উদ্ধাৰ হ'ল, তাৰ পিছৰ পৰ্যায়ত সেই শিশুগৰাকীৰ পিতৃ সন্ধিয়াৰ পৰা সন্ধানহীন হৈ আছে। স্থানীয় লোকৰ সন্দেহ যে শিশুটিক বচাবলৈ গৈ সেই শিশুগৰাকীৰ পিতৃ নোমল বাক্তি হয়তো নদীত জাপ দিব পাৰে বা তেওঁ কিবা কাৰণত ক'ৰবাত গুচি যাবও পাৰে, কিন্তু তিতাবৰ মহকুমা প্ৰশাসন আৰক্ষী প্ৰশাসন আৰু SDRFএ বর্তমান তিতাবৰ যি কাকডুঙা নৈ, সেই কাকডুঙা নৈত
নোমলবাগটিৰ যি নৈত জাপ দিয়াৰ সন্দেহত অভিযান চলাই আছে, কিন্তু বৰ্তমান পৰ্যায়লৈকে তেওঁ সেই নশ্বৰ দেহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ব্ৰেকিং নিউজ। ট্ৰেডিং কেলেংকাৰীক লৈ ডিব্ৰুগড়ত দ্বিতীয় দিনাও অব্যাহত আছে চিবিআই তদন্ত। ডিব্ৰুগড়ত পঞ্জীয়ন হৈ থকা দুটা গোচৰৰ তদন্ত কৰিছে চিবিআইয়ে। আজি কেইবাজনো বিনিয়োগকাৰীক সোধা পোছা কৰিছে চিবিআইয়ে। ডিব্ৰুগড় থানাত ট্ৰেডিং এফ এক্সৰ কেইবাজনো বিনিয়োগকাৰীক সোধা পোছা কৰিছে। ট্ৰেডিং এফ এক্সৰ স্বত্বাধিকাৰী ৰঞ্জিত কাকতি কাৰাবন্দী হৈ আছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত। ইপিনে ট্ৰেডিং কাণ্ডৰ তদন্তই আকৌ খলকনি তুলিব পাৰে ৰাজ্যৰ মনোৰঞ্জন জগতখনত। অবৈধ অনলাইন ট্ৰেডিং কেলেংকাৰীৰে জড়িত অভিযোগৰ নামত উচ্চাৰিত হ'ব পাৰে ৰাজ্যৰ বহু চেলিব্ৰিটিৰ নাম। শেহতীয়াকৈ চিবিআইয়ে ৰুজু কৰা গোচৰত তেনে ইংগিতেই পোৱা গৈছে। পূৰ্বে অবৈধ অনলাইন ট্ৰেডিং কেলেংকাৰীত নাম উচ্চাৰিত হোৱাসকলৰ উপৰিও বহু অভিনেত্ৰী, অভিনেতা, ইনফ্লুৱেঞ্চাৰৰ নাম সাঙুৰ খাব পাৰে বুলি ইতিমধ্যে ইংগিত পোৱা গৈছে। ৰাজ্যত সাংঘাতিক ধৰণে এনে কিছু ঘটনা সংঘটিত হোৱাৰ পিছত ইটোৰ পিছত সিটো অবৈধ অনলাইন ট্ৰেডিং কেলেংকাৰীৰ তদন্তৰ দায়িত্ব লৈছে এতিয়া কেন্দ্ৰীয় তদন্তকাৰী সংস্থা চিবিআইয়ে। তদন্ত অব্যাহত ৰাখিছে আৰু শুকুৰবাৰৰ পৰাই আচলতে চিবিআই দলে এই তদন্ত চলাইছে। তদন্তৰ দায়িত্ব লৈয়ে চিবিআইয়ে সমগ্ৰ অসমত চলি থকা অনলাইন ট্ৰেডিং কেলেংকাৰীৰ সৈতে জড়িত ছটা গোচৰ পঞ্জীয়ন কৰিছে। চিবিআইৰ বিশেষ আদালতত এই গোচৰসমূহ ৰুজু কৰা হৈছে, য'ত মূলতঃ অভিনেতা, অভিনেত্ৰী, ইনফ্লুৱেঞ্চাৰৰ নাম সাঙুৰ খাইছে। বৰ্তমানলৈকে তদন্তৰ আওতালৈ নহা বহু লোকৰ নাম চিবিআইৰ গোচৰত নাম সাঙুৰ খাইছে বুলি আমি জানিব পাৰিছোঁ। অনিয়ন্ত্ৰিতভাৱে ধন জমা আঁচনি নিষিদ্ধকৰণৰ আইন, লগতে ভাৰতীয় ন্যায় সংহিতা আৰু ভাৰতীয় দণ্ডবিধিৰো ধাৰা লগোৱা হৈছে। ইয়াৰ পূৰ্বে অসম আৰক্ষীয়ে 36টা গোচৰৰ সবিশেষ চিবিআইক অধিক তদন্তৰ বাবে হস্তান্তৰ কৰিছিল। চিবিআইয়ে ইয়াৰ 6টা গোচৰ এতিয়া আনুষ্ঠানিকভাৱে আদালতত পঞ্জীয়ন কৰিছে। মানে 20,000 টকা এটা পাইছিলোঁ, তাৰপৰা নেপালোঁ, তাৰপিছত বন্ধই থাকিলে আৰু। আজি মাটি পঠিয়াইছিলে, হয়। ডিব্ৰুগড়ত যি ট্ৰেডিং এফেক্টছৰ যি কেলেংকাৰী আছিলে, যি অনলাইন ট্ৰেডিং প্ৰক্ৰিয়াত ধন বিনিয়োগৰ যি অবৈধ প্ৰক্ৰিয়া আছিলে, সেই অবৈধ প্ৰক্ৰিয়াক লৈ চিবিআই দল ডিব্ৰুগড়ত উপস্থিত হৈছে। কালি দলটোৱে চুমি বিশালৰ যিটো গোচৰ আছিলে তাৰ বাবে যিসমূহ নথি পত্ৰ আছিলে সেইসমূহ সংগ্ৰহ কৰা আৰু বিভিন্ন তথ্য সংগ্ৰহ কৰাৰ পাছত ডিব্ৰুগড় ন্যায়ালয়ত আচলতে তেওঁলোকে আবেদন জনাব চুমি বিচালক আচলতে সোধা পোছাৰ বাবে। সেয়া আজি হোৱাৰ সম্ভাৱনা আছে। আৰু একে সময়তে যি ৰঞ্জিত কাকতি ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত ট্ৰেডিং এফেক্টছৰ যি অবৈধ প্ৰক্ৰিয়া আছিলে সেই প্ৰক্ৰিয়াৰে আচলতে তেওঁ অভিযুক্ত হৈ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বৰ্তমান কাৰাবন্দী হৈ আছে। তেওঁৰ সেই ট্ৰেডিং এফেক্টছৰ আৰু ট্ৰেডিং এফেক্টছত যিসকল লোকে বিনিয়োগ কৰিছিলে তেওঁলোকক আজি চিবিআইয়ে ইয়াত মাতি পঠিয়াইছে আৰু মাতি পঠিয়াই তেওঁলোকৰ পৰা বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিব। যিহেতু বিভিন্ন লোকে আৰক্ষীৰ লগতে অসমৰ মুখ্যমন্ত্ৰীকো এই বিষয়ত অৱগত কৰিছিলে। তাৰ পাছতে চিবিআই দলটো যিহেতু উপস্থিত হৈছে, শনিবাৰে দুজনকৈ বিষয়া, কালি তিনিজনকৈ বিষয়া চিবিআইৰ উপস্থিত হৈছিলে। তাৰ পাছতে তেওঁলোকে চুমি বিশালৰ গোচৰৰ পাছত আজি ৰঞ্জিত কাকতিৰ গোচৰৰ আচলতে ফাইল খুলিছে আৰু ফাইল খুলি এইদৰে আচলতে তেওঁলোকে নথি পত্ৰ তথ্য সংগ্ৰহ কৰিছে। ডিব্ৰুগড় সদৰ থানাত বিষয়াসকল উপস্থিত আছে। সমান্তৰালকৈ ট্ৰেডিং এফেক্টছত বিনিয়োগ কৰা যিসকল লোক আছে তেওঁলোকক মাতি পঠিওৱা হৈছে, তেওঁলোকৰ পৰা তথ্য সংগ্ৰহ কৰিব। আমাৰ লগত এই ট্ৰেডিং এফেক্টছত বিনিয়োগ কৰা লোকসকল আছে, আমি জানিব বিচাৰিম কেনেধৰণে এই যি আচলতে এক জালত আপোনালোকে পৰিব লগা হৈছিলে আৰু এতিয়া এই আজি আপোনালোকক কিয় নিমন্ত্ৰণ মাতি পঠোৱা হৈছে। হয় হয়, এই ভুৱা প্ৰতিষ্ঠান কেৱল ট্ৰেডিং এফেক্টছ বুলিয়ে নহয়, যিবিলাক অনলাইনৰ নামত ভুৱা প্ৰতিষ্ঠানসমূহে সৰ্বসাধাৰণ জনতাক এই প্ৰবঞ্চনাত জালেৰে বিনিয়োগ কৰালে, তেনেক্ষেত্ৰত আমি কিন্তু ন্যায়পালিকাৰ ওচৰত আবেদন জনাইছোঁ কেৱল ট্ৰেডিং এফেক্টছ বুলিয়ে। কিন্তু এই কথাষাৰ তদন্ত আওতালৈ অনাৰ প্ৰয়োজন আছে অসম চৰকাৰৰ বা আপোনাৰ এই প্ৰশাসনে প্ৰয়োজন আছে। কি কাৰণে যে অনলাইন ট্ৰেডিঙৰ নামত সঁচাকৈ বহুত মানুহ কিন্তু বিভিন্ন ধৰণৰ কি বুলি কয় বিপদমুখী হ'ব বিচাৰিছে, তাৰমানে টকা পইচা বিনিয়োগ কৰা বিনিময়ত তেখেতলোকে ভুল সিদ্ধান্ত ল'বলৈ বাছি লৈছে। তেনেক্ষেত্ৰত আমাক চৰকাৰৰ ওপৰত এটাই আমি বিশ্বাস ৰাখিছোঁ যে অতি শীঘ্ৰে আপুনি কিমান বিনিয়োগ মই বিনিয়োগ কৰিছিলোঁ ট্ৰেডিং এফেক্টছতে আপোনাৰ 50,000 টকা বিনিয়োগ কৰিছিলোঁ। সৰ্বসাধাৰণতে আমিতো শ্ৰম কৰি খোৱা মানুহ,
কিন্তু গতিকে আমাৰ 50,000 টকাও বহুত টকা। আমি চিন্তা কৰিছিলোঁ আজিৰ দিনত 50,000 টকাই মূল্যবৃদ্ধি যি যেনেধৰণে হৈছে তেনেক্ষেত্ৰত 50,000 টকা বহুত বেছি টকা নহয় চাবলৈ গ'লে, কিন্তু মোৰ খাতিয়াত বহুত পইচা। গতিকে মই ভাবিছোঁ 50,000 যেতিয়া 1,50,000 টকা পাম তেতিয়াহ'লে নিশ্চিতভাৱে আশা কৰিম। আপুনি আজি আপোনাক সদৰ থানালৈ মাতি পঠিওৱা হৈছে, কিয় আহিব লগা হৈছে? হয়, তাৰ ভিতৰতে আমি এই কথাটো অনুভৱহে কৰিছোঁ যে প্ৰশাসনে কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰে এই কথাটোতো নাজানো। কোনে মাতিছে আপোনাক? আমাক প্ৰশাসনৰ ফালৰ পৰাই নিমন্ত্ৰণ কৰিছে। আমি গম পাইছোঁ যে চি বি আই ইতিমধ্যে এটা দল সজাতি দল ইয়াত আহি উপস্থিত হৈছে ডিব্ৰুগড়ৰ আপোনাৰ সদৰত, সেয়েহে আমাক নিমন্ত্ৰণ কৰিছে বুলি আমি জানো। কিমানজন লোক আহিছে? আমাৰ বিভিন্ন দিশৰ পৰা বহুত কেইজন লোক আহিছে। অৱশ্যে আমি এতিয়া 7-8 ব্যক্তি ইয়াতে আছোঁ, বাকী কেইজন ইতিমধ্যে আহি আছে, নিশ্চিতভাৱে আমি সকলো লগ হ'ম। শিৱসাগৰৰ কুঁৱৰমৰা সন্দিকৈ গাঁৱত বন ৰজাৰ আতংক। দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস চলাইছে সমগ্ৰ অঞ্চলটোত। অঞ্চলটোৰ গৰু ছাগলী নিতৌ ভক্ষণ কৰিছে নাহৰ ফুটুকী বাঘে। শুকুৰবাৰে পুনৰ বাঘৰ আক্ৰমণত নিধন হালৰ বলদ গৰু, আৰু বন বিভাগক বাৰম্বাৰ জনোৱাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। গৰু ছাগলী গোহালি গঁৰালত বন্ধাৰ পৰিৱৰ্তে ঘৰৰ ভিতৰত বান্ধি ৰাখিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলটোত। নিশা হলেই অঞ্চলটোত নাহৰ ফুটুকী বাঘৰ বিচৰণৰ ফলত গৃহবন্দী হৈ পৰিছে স্থানীয় বাসিন্দাসকল। শিৱসাগৰৰ বন বিভাগক স্থানীয় জনসাধাৰণে বাৰম্বাৰ অৱগত কৰাৰ পিছতো বন বিভাগে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলি সৰব হৈ পৰে স্থানীয় ৰাইজ। চাৰে 8 বজাতে এলিওঁ সদায় গৰুবিলাক, কালিও তাতে সেইভাগে এলি থৈ গৈছিলোঁ। প্ৰায় 10 বজাতে আহি পিনি মানে সেয়া বাঘে আক্ৰমণ কৰিলেই। হালোৱা গৰু আছিলে এইটো মোৰ, মানে মই যেতিয়া নিবলৈ আহিছোঁ তেতিয়া দেখিছোঁ এই বাঘটো, এই মানে এয়ালত মানে গৰুটো মৰি আছে। তাৰ আগতেও মাৰিছে, এক ডেৰ মাহৰ আগত এজনী চেৰুকৈ মাৰি থৈ গৈছে। নিৰ্বাচন আহিলে অতি প্ৰাসংগিক হৈ পৰে শক্তিপীঠ কামাখ্যা ধাম। কেৱল অসমৰে নহয় বহিৰাজ্যৰ ৰাজনৈতিক নেতায়ো নিৰ্বাচনৰ প্ৰাক্ষণত ঢাপলি মেলে মা কামাখ্যাৰ আশীষ ল'বলৈ। নিৰ্বাচনৰ প্ৰাক্ষণত আজি পুনৰ গুৱাহাটীলৈ আহিব মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে। দ্বিতীয়বাৰলৈ গুৱাহাটীলৈ আহি মা কামাখ্যাৰ আশীষ ল'ব মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নয়াব সিং চাইনীৰ পিছত পুনৰ এবাৰ মা কামাখ্যা দৰ্শন কৰিবলৈ আহি আছে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে। মহাৰাষ্ট্ৰত চৰকাৰ গঠনৰ পূৰ্বেও মা কামাখ্যা দৰ্শন কৰিছিল সিন্ধে। এইবাৰো 20 নৱেম্বৰত অনুষ্ঠিত হ'ব লগা মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত মনোবাঞ্ছা পূৰণৰ বাবে একনাথ সিন্ধে দৰ্শন কৰিব শক্তিপীঠ কামাখ্যাধাম। মা কামাখ্যাৰো আশীৰ্বাদত মহাৰাষ্ট্ৰত চৰকাৰ গঠন কৰি মুখ্যমন্ত্ৰী হোৱা বুলি কিছুদিন পূৰ্বে এটা সাক্ষাৎকাৰত মন্তব্য কৰিছিল একনাথ সিন্ধে। গুৱাহাটী আৰু কামাখ্যা ধামৰ পৰাই মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী চকীলৈ যি যাত্ৰা আৰম্ভ হৈছিল একনাথ শিন্দেৰ। উল্লেখযোগ্য যে 2022 বৰ্ষৰ অক্টোবৰ মাহত মহাৰাষ্ট্ৰৰ ৰাজনীতিত খলকনি তুলি গুৱাহাটীত বাহৰ পতা একনাথ শিন্দে আৰু দলীয় বিধায়কৰ দলে দৰ্শন কৰিছিল শক্তিপীঠ কামাখ্যা ধাম। পুনৰ দুবছৰৰ পিছত একেটা মাহতে কামাখ্যা দৰ্শন কৰিবলৈ ওলাইছে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। 2022 চনত উদ্ধৱ থাকৰেৰ নেতৃত্বাধীন মহাৰাষ্ট্ৰ চৰকাৰত ধুমুহা তুলি গুৱাহাটীলৈ আহিছিল 50 মন্ত্ৰী বিধায়ক তথা পৰিয়ালসহ 170 একনাথ শিন্দেৰ বাহিনী। সেই সময়ত গুৱাহাটীৰ বিমানবন্দৰত শিন্দে বাহিনীক আদৰণি জনাইছিল অসম চৰকাৰৰ মন্ত্ৰীসকলে। ফুলদানিয়ে সুগন্ধ দিয়ে আৰু কংগ্ৰেছে দিয়ে দুৰ্গন্ধ। কংগ্ৰেছক এইদৰে তীব্ৰ কটাক্ষ কৰিলে AIUDFৰ সভাপতি বদৰুদ্দিন আজমলে। যোৱাবাৰ লোকসভাত মানুহে দিছিল যে ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হ'ব, হোৱা নাই। ৰকিবুল চাহাব গৈ দিল্লীত কেবিনেট মিনিষ্টাৰ হ'ব, হোৱা নাই। দিল্লীত গৈ কেৰম বোৰ্ড খেলিছে, সেইটো পাব্লিকে দেখিছে। মানুহ ইয়াত ফ্লাডত মৰি আছে, আহিছে টাটা বাইক কৰি গ'ল, একো দিয়া নাই। এইচব মানুহে জানে, দুখ মানুহৰ ইয়াত আছে, ইমান উচ্ছেদ হৈ আছে। এক মাত মাত আমিতো মাতি আছোঁ, আমি ৰিলিফ দি আছোঁ। এনে ৰকিবুল চাহাবে কি কৈছে, আমাৰ পাৰ্টীৰ ফালৰ পৰা বাধা আছে, মতলব মুছলমান মৰিলে মৰক, কংগ্ৰেছ পাৰ্টীৰ কোনো বদাৰি নাই। এইটো হ'ল কংগ্ৰেছ পাৰ্টী। আৰে ফুল বাদাৰি নাই ভাই, ফুলদানিয়েতো কমচে কম খুচবু দিয়ে, খুচবু নাই, বদবু আছে, বদবু।
আৰু ইয়াৰ লগে লগে এতিয়াৰ বাতৰিৰ পৰা বিদায় লৈছো, নমস্কাৰ। সর্বোত্তম টি